38 নম্বৰত চাকৰি পায় 37 নম্বৰত চাকৰি নাপায় 37 আৰু 38 জনৰ মাজত কি পাৰ্থক্য আছে মেৰিটত কোনো পাৰ্থক্য নাই ইট ইজ কল বাই চান্স 37 আত 60 জন আছে 38 আত 50 জন আছে চাকৰি আছে 40 টা 38 আৰু 10 জনক আমি বাদ দি দিও তা মানে মেৰিট একে আছে বাট উই গট দা সিট বাই চান্স আৰু বাই চান্স টুক যদি আমি অলপ পজিটিভ শব্দৰে আমি আমি তাক আমি তাক অলংকৃত কৰো তেতিয়া হলে বাই দা গ্রেস অফ দা আননোন আমাৰ নেদেখা জনৰ আশীৰ্বাদৰ বাবে আজি আমি এই পৰ্যায়টোত আহি পৰিলো কাৰণ এনেকুৱা আমি যেতিয়া একেলগে বহিছো ৰিজাল্ট শ্বীটখন চালে আমি দেখা পাম যে পইণ্ট ওৱান অৰ্থাৎ মাত্ৰ ওৱান নম্বৰৰ কাৰণেও 50 জন ল'ৰাই চিট পোৱা নাই দুই নম্বৰৰ কাৰণে 100 জনে চিট পোৱা নাই তিনি নম্বৰৰ কাৰণে 150 জনে চিট পোৱা নাই আৰু পাঁচ নম্বৰৰ কাৰণে চিট নোপোৱা ল'ৰা ছোৱালীৰ সংখ্যা উইল নট লেছ দেন 400 to 500 অৰ্থাৎ ইমান এটা কম্পিটিশ্যনত যেতিয়া আমি সুৰুঙি ওলাই যাওঁ তাৰ মানে আমাৰ নিজৰ বুদ্ধিমত্তাৰ লগত নেদেখাজনৰ আশীৰ্বাদ আমাৰ লগত জড়িত হৈ থাকিবই লাগিব বহুতে আমি নেদেখাজনৰ আশীৰ্বাদক অহংকাৰেৰে আমি মিছ ইণ্টাৰপ্ৰেট কৰোঁ যে আই এম আনষ্টপেবল গতিকে মই চিট পাইছোঁ কিন্তু আন বহুত থাকে যোনে এই দিনটোক বিনম্ৰতাৰে সৈতে গ্ৰহণ কৰে দে একচেপ্ট দ্য ফ্ৰুট অফ দিচ লেবাৰ উইথ হাম্বলনেছ উইথ গ্ৰেটিচিউড যে আজি সমাজে এনেধৰণৰ মেডিকেল কলেজ কৰাৰ কাৰণে আজি মোৰ দৰে ল'ৰা এজনে ইয়াত পঢ়াৰ বাবে আমি সুযোগ পাইছোঁ মোৰ দৰে ল'ৰা এজনে হয়তো আৰু মোৰ দৰে ল'ৰা সমাজত আৰু 50,000 আছে তাৰ মাজতো মই ডক্টৰ হোৱাৰ সুযোগ পাম এতিয়া আমাৰ সন্মুখত বিকল্প থাকে যে আমি যি বিৰল কৃতিত্ব লাভ কৰিলোঁ দ্য এচিভমেণ্ট অফ আৱাৰ লাইফ হুৱেডাৰ উইল ডেডিকেট ইট টু দ্য চেম পাৰ্চন অৰ চেম ফৰ্চ অন হুইচ ব্লেছিংছ উই আৰ হিয়াৰ টুডে মই যদি কোনোবা এটা সময়ত মোৰ ল'ৰা ছোৱালীৰ বাবে আটাইতকৈ ভাল পিতৃ হ'ব লাগে মই যদি বন্ধুজনৰ বাবে আটাইতকৈ ভাল বন্ধু হ'ব লাগে আৰু মই যদি সমাজত এজন মানুহ হিচাপে মই থিয় হ'ব লাগে তেতিয়াহ'লে মোৰ জীৱন যাত্ৰাত স্পিৰিচুৱেলিজিম আধ্যাত্মিকতাবাদ আৰু মেটেৰিয়েলিজিম বস্তুবাদ স্পিৰিচুৱেলিজিম আৰু মেটেৰিয়েলিজিম বস্তুবাদ আৰু আমাৰ আধ্যাত্মিকতাবাদৰ এটা চিনাৰ্জি বা এটা সমন্বয় আমাৰ জীৱনত প্ৰতিফলিত হ'ব লাগে বিল গেটছৰ দৰে আটাইতকৈ সফল ব্যক্তিয়েও নিজৰ জীৱনত স্পিৰিচুৱেলিজিম আৰু মেটেৰিয়েলিজিমৰ মাজত এটা চিনাৰ্জি বা এটা সামঞ্জস্য ৰক্ষা কৰিব পাৰিছিল বাবে আজি মানুহে তেওঁক অকল এপল বা কোনোবা কম্পিউটাৰ আৱিষ্কাৰ কৰা বা কোনোবা এটা ফেক্টৰীৰ মালিক হিচাপে তেওঁৰ কথা চিন্তা নকৰে তেওঁক বিল গেটছ হিচাপে তেওঁক সন্মানিত কৰে মই ভাবোঁ জীৱনৰ আজি নৱজন্মৰ কাৰণ মেডিকেল কলেজৰ চিট পোৱা এক নতুন জন্ম বুলি কয় এই নতুন জন্মৰ দিনাখন আমি কৃতজ্ঞতাৰে নেদেখাজনক প্ৰণিপাত কৰিম আৰু নেদেখাজনৰ বিশেষ সন্তানসকলক সেৱা কৰাৰ বাবে আমি সংকল্প ল'ম আমাৰ শিলচৰ মেডিকেল কলেজৰ জন্ম হৈছিল 1970 চনৰ পিছত অসমত কোনো নতুন মেডিকেল কলেজ হোৱা নাছিল 2010 চনত যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ আমি ৰাইজৰ বাবে উৎসৰ্গা কৰিবলৈ সক্ষম হৈছিলোঁ আৰু তাৰ পিছত 2010ৰ পৰা 20ৰ দশকটোৰ ভিতৰত অসমত 5খন নতুন মেডিকেল কলেজ সৃষ্টি হৈছিল অৰ্থাৎ স্বাধীনতাৰ 50 বছৰ বা 60 বছৰ সময়ত মাত্ৰ 3খন মেডিকেল কলেজ 6টা দশকত 3খন মেডিকেল কলেজ অসমত জন্ম হৈছিল আৰু যোৱা দশকটোত
আমি একেলগে 5খন মেডিকেল কলেজ দেখিবলৈ সক্ষম হৈছিলোঁ আৰু 20ৰ পৰা আৰম্ভ হোৱা 30ৰ এই দশকটোত আমি ইতিমধ্যে 4খন মেডিকেল কলেজ দেখিবলৈ সক্ষম হৈছোঁ যোৱা বছৰ আমি ধুবুৰীত মেডিকেল কলেজ আৰম্ভ কৰিছিলোঁ আজি আমি নগাঁও নলবাৰী আৰু কোকৰাজাৰ এই 4খন মেডিকেল কলেজ আমি দেখিবলৈ পাইছোঁ এই আটাইকেইখন মেডিকেল কলেজ একেলগ হোৱাৰ পিছত আজি আমাৰ ৰাজ্যখনত 12খন চৰকাৰী চিকিৎসা মহাবিদ্যালয়ে আজি ৰাইজক সেৱা আগবঢ়াব পাৰিছে আমাৰ এই ঐতিহাসিক যাত্ৰা ইয়াতে সীমাবদ্ধ নাথাকি আমি আৰু 9খন মেডিকেল কলেজৰ কাম বা নিৰ্মাণৰ কাম বিভিন্ন পৰ্যায়ত আমি অব্যাহত ৰাখিছোঁ এই বছৰ অসমত তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয়ে জন্ম লাভ কৰিব বুলি আমি আশা কৰিছোঁ আমি অসমত 1500খন মেডিকেল কলেজৰ আসন আমি আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে মুকলি কৰি দিব পাৰিছোঁ সেই ধৰণে পোষ্ট গ্ৰেজুয়েট পাঠ্যক্ৰমত 395খন আসনৰ জাগাত 722খন আসন এই পৰ্যন্ত আমি বৃদ্ধি কৰিব পাৰিছোঁ মোৰ বিশ্বাস যে আৰু 2 বছৰৰ পৰা 3 বছৰৰ ভিতৰত পোষ্ট গ্ৰেজুয়েট ছিটো আমি 1000লৈ আমি বৃদ্ধি কৰিব পাৰিম অৰ্থাৎ আমাৰ ৰাজ্যত MBBS আৰু পোষ্ট গ্ৰেজুয়েট ইয়াৰ মাজৰ ৰেচিঅ' 1:1.5 আমি এই পৰ্যায়লৈকে আমি লৈ যাব পাৰিম যিটো ভাৰতৰ বহুত কম ৰাজ্যত এনেকুৱা ৰেচিঅ' বা এনেকুৱা অনুপাত দেখা পোৱা যায় আজি স্বাস্থ্য শিক্ষাৰ ক্ষেত্ৰত অসম এখন বিৰল আৰু অনন্য প্ৰদেশ ৰূপে লাহে লাহে উজ্জীৱিত হৈছে যাৰ তুলনা হয়তো অনাগত 2-3 বছৰ পিছত ভাৰতৰ প্ৰথম এখন বা 2খন ৰাজ্যৰ লগত আমি কৰিব পৰা অৱস্থাত গৈ অৱতীৰ্ণ হ'মগৈ আজি আমাৰ ৰাজ্য যি ধৰণে স্বাস্থ্য শিক্ষাৰ উন্নতি হৈছে তাৰ সমান্তৰালভাৱে আমাৰ দেশতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত সমগ্ৰ দেশতে স্বাস্থ্য শিক্ষাৰ সম্প্ৰসাৰণৰ ক্ষেত্ৰত এক নতুন আন্দোলন আমি দেখা পাইছোঁ 2014 চনত আমাৰ দেশত মেডিকেল কলেজ আছিল 387 আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ 9 বছৰৰ কাৰ্যকাল সমাপ্ত হোৱাৰ সন্মুখত এই মেডিকেল কলেজৰ সংখ্যা 500জন ডক্টৰ আমি চৰকাৰী খণ্ডত প্ৰত্যেক বছৰে আমি মিনিমাম পাব পাৰিম অৰ্থাৎ 2006 আৰু 2025ৰ ভিতৰত সমাজে পোৱা ডক্টৰৰ ৰেচিঅ' বৃদ্ধি পায় 50:500 তাৰমানে সমাজত প্ৰাইভেট নাৰ্ছিং হোমবিলাকত যোৱা ডক্টৰক বাদ দিওঁ গ্ৰাম্য অঞ্চলত বাস কৰা বা চৰকাৰী চিকিৎসাৰ ওপৰত ভৰসা ৰখা ৰাজ্যৰ জনগণৰ বাবেও আমি 500তকৈও অধিক ডক্টৰ অহা 2-3 বছৰৰ ভিতৰত আমি উলিয়াই দিব পাৰিম মেডিকেল কলেজ আৰু ষ্টুডেণ্টৰ উপৰিও মেডিকেল কলেজ স্থাপন হোৱাৰ সমান্তৰালভাৱে সেই চৌহদত কেঞ্চাৰ হস্পিটেল সেই চৌহদতে BSc নাৰ্ছিং কলেজ আৰু গ্ৰেজুৱেলি ডেণ্টেল কলেজ অৰ্থাৎ মেডিকেল এডুকেশ্যনৰ ই এটা হাবলৈ এক প্ৰকাৰ ৰূপান্তৰিত হয়